নমস্কাৰ, অসম হাইস্কুল শিক্ষক নিযুক্তি প্ৰক্ৰিয়াৰ পূৰ্বৰ ভিডিঅ'কেইটাত আপোনালোকৰ সঁহাৰি দেখি অভিভূত হ'লোঁ আৰু সেয়ে আজি আপোনালোকৰ সহায় হোৱাকৈ আন কিছুমান প্ৰশ্নৰ উত্তৰ দিবলৈ চেষ্টা কৰিম। ভিডিঅ'টো শেষলৈকে চাই যাব আৰু যদি আমাৰ এই প্ৰচেষ্টা ভাল পাইছে এটা লাইক কৰি উৎসাহিত কৰিব। গতিকে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। যিহেতু অনলাইন এপ্লিকেশ্যন প্ৰচেছ চলি আছে, প্ৰতিখন ডিষ্ট্ৰিক্টতে নাম্বাৰ অফ ভেকেণ্ট পোষ্ট বেলেগ বেলেগ, সকলোৰে মনত নিশ্চয় প্ৰশ্ন হৈছে যে কোনখন জিলাত এপ্লাই কৰিম, কোনখন জিলাত কাট অফ বেছি হ'ব বা কোনখন জিলাত কম হ'ব কাট অফ, এনেধৰণৰ নানানটা প্ৰশ্ন। সকলো প্ৰশ্নৰে উত্তৰ কিন্তু আপোনাৰ নিজৰ হাততে আছে। তাৰ বাবে আপুনি কৰিব লাগিব কিছুমান এনালাইচিছ। এতিয়া এনালাইচিছ কেনেকৈ কৰিব সেইটো মই দেখাই আছোঁ। প্ৰথমে আমি যাম যিটো মাধ্যমিক আসাম ৱেবছাইটটো আছে, অফিচিয়েল ৱেবছাইট ডাইৰেক্টৰেট অফ ছেকেণ্ডাৰী এডুকেশ্যনৰ, তাত যাম। কিন্তু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে মই আপোনালোকক এটা কথা কৈ থওঁ যে হাইস্কুল নিযুক্তি প্ৰক্ৰিয়াৰ বিষয়ে ইউটিউবত বা ফেচবুকত বিভিন্ন ধৰণৰ বিভিন্ন পোষ্ট দি আহিছে। সকলো পোষ্ট আপোনালোকে বিশ্বাস নকৰিব, নিজেও অলপ এনালাইচিছ কৰিব আৰু সেই এনালাইচিছৰ ভিত্তিত আপোনালোকে কামবিলাক কৰিব, সকলো লোকৰ ওপৰত এৰি নিদিব। বলক আগবাঢ়ো। ইয়াত আছে অনলাইন এপ্লাই কৰা লিংকটো আছে, এক্সটাৰ্ণেল ৱেবছাইট এটা খোল খাব। ৱেবছাইটটো খুলিলে দেখিব গ্ৰেজুৱেট টিচাৰ ডিষ্ট্ৰিক্ট ৱাইজ, কেটেগৰি ৱাইজ, মিডিয়াম ৱাইজ, আৰ্টছৰ কাৰণে দিয়া আছে এইখিনি ডিষ্ট্ৰিক্ট ৱাইজ কেটেগৰি ৱাইজ ভেকেঞ্চি। প্ৰথমতে আপোনালোকে এইখন এনালাইচিছ কৰিব, কোনখন ডিষ্ট্ৰিক্টত আপোনাৰ কেটেগৰীৰ কিমান পোষ্ট আছে। আপুনি যদি এপ্লাই কৰিব বিচাৰিছে ইকনমিকেলি উইকাৰ ছেকশ্যনত, যদি আপুনি বৰপেটাত এপ্লাই কৰিব বিচাৰিছে কিন্তু তাত পোষ্ট আছে নীল, গতিকে আপুনি বৰপেটাত ই ডব্লিউ এছৰ কাৰণে এপ্লাই কৰি লাভ নাই। প্ৰথম এনালাইচিছটো কৰিব লাগিব আপুনি সেইটো। ছেকেণ্ড কথাটো হ'ল, আপোনালোকৰ মনত আহিব যে কোনখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিম, কাৰণ কিছুমানত কম পোষ্ট আছে, কিছুমানত বেছি পোষ্ট আছে, বা কিছুমানত আপোনালোকে এল পি ইউ পি যেতিয়া ৰিক্ৰুইটমেণ্ট হৈছিলে তেতিয়া আপোনালোকে দেখিছিলে যে কিছুমান ডিষ্ট্ৰিক্টত কাট অফ বহুত হাই হৈ যায়। কোনবিলাক ডিষ্ট্ৰিক্টত হাই হয় সেইবিলাক বস্তু, গোটেই বস্তুবিলাক কম্পাইল কৰি মই এটা এক্সেল শ্বীট বনাইছিলোঁ, আপোনালোকক দেখাম এতিয়া কেনেকৈ এনালাইচিছ কৰিব সেইটো দেখাই আছোঁ। এতিয়া চাওক, প্ৰথমতে আমি বৰপেটা ডিষ্ট্ৰিক্টৰ যিটো কেটেগৰি ৱাইজ নাম্বাৰ অফ পোষ্ট আছিলে ইউ পিৰ কাৰণে, সেইটো প্ৰথমতে চাই লওঁ। এছিষ্টেণ্ট টিচাৰৰ কাৰণে ইউ পিত পোষ্ট আছিলে বৰপেটাত আনৰিজাৰ্ভডৰ নীল, অ' বি চিৰ আছিলে 57, এছ টি প্লেইনছৰ 15, এছ চিৰ 12টা, এছ টি হিলছৰ 31টা, টোটেল এছিষ্টেণ্ট টিচাৰ ইউ পিৰ কাৰণে পোষ্ট আছিলে 115টা। তেনেদৰে ছায়েন্স টিচাৰৰ কাৰণে আনৰিজাৰ্ভডৰ আছিলে নীল, তেনেদৰে অ' বি চিৰ কাৰণে আছিলে 9টা, এছ টি প্লেইনছ 7টা, এনেকৈ টোটেল আছিলে 24টা। আৰু এতিয়া যিটো গ্ৰেজুৱেট টিচাৰ মানে হাইস্কুল ৰিক্ৰুইটমেণ্ট প্ৰচেছৰ কাৰণে যিটো ছায়েন্স টিচাৰৰ পোষ্ট ওলাইছে হাইস্কুলৰ, সেইটো আনৰিজাৰ্ভডৰ আছে বৰপেটাত 20টা, অ' বি চিৰ আছে 78, এছ টি প্লেইনছৰ আছে 28টা, এছ চিৰ আছে 19টা, এছ টি হিলছৰ আছে 17টা, টোটেল আছে 165। তাৰ মানে ছায়েন্স টিচাৰৰ আগতে বৰপেটাত পোষ্ট আছিলে 24টা, এতিয়া আছে 165। সেইদৰে গ্ৰেজুৱেট টিচাৰ আৰ্টছ, তাত আপোনালোকে চাওক হাইস্কুলৰ কাৰণে কিমান পোষ্ট ওলাইছে, আনৰিজাৰ্ভডৰ আছে 126, অ' বি চি এম অ' বি চিৰ কাৰণে আছে 83, এছ টি প্লেইনছৰ 39, এছ চিৰ কাৰণে 18টা, এছ টি হিলছ 20টা, টোটেল আছে 292। আৰু যদি আমি ইউ পি এছিষ্টেণ্ট টিচাৰৰ কাট অফ চাওঁ বৰপেটা ডিষ্ট্ৰিক্টৰ, তেতিয়া আমি দেখিম আনৰিজাৰ্ভডৰ যিহেতু পোষ্ট নাছিলে এইটো আমি ইগনোৰ কৰিম, অ' বি চিৰ হৈছে, অ' বি চিৰ এছিষ্টেণ্ট টিচাৰৰ কাট অফ আছিলে 255। 255টো কেনেকৈ ওলায় আপোনালোকক নক'লেও হ'ব চাগে, হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী টেট আৰু যিটো আপোনালোকৰ প্ৰফেচনেল কোৱালিফিকেশ্যন মানে বি এড বা বি টি, সেই গোটেইকেইটা পাৰ্চেণ্টেজ এড কৰিলে হ'ব এই টোটেলটো। গতিকে এছিষ্টেণ্ট টিচাৰৰ অ' বি চিৰ কাৰণে আছিলে 255 কাট অফ, আৰু পোষ্ট কিমান আছিলে 57, 57 পোষ্টৰ কাৰণে কাট অফ হৈছে 255।
এতিয়া আৰ্টছৰ গ্ৰেজুৱেট টিচাৰৰ পোষ্ট আছে 83, অলমষ্ট তাতকৈ 10-20টা বেছি আছে, হয়নে? গতিকে ইয়াৰ কাট অফ কিমান হ'ব আপোনালোকে গেছ কৰিব লাগিব। আৰু এটা কথা এইখিনিতে মনত ৰাখিব লাগিব যে এতিয়া এটা নতুন বেটছ ওলাই আছে, গতিকে যিখিনি আপকামিং যিবিলাক কেণ্ডিডেটছ আছে, যিবিলাকৰ ৰিজাল্ট এৱেইটেড, এই 2 এদিনতে ৰিজাল্ট ওলাব। গুৱাহাটী ইউনিভাৰ্চিটি, তেজপুৰ ইউনিভাৰ্চিটি, ডিব্ৰুগড় ইউনিভাৰ্চিটি, গোটেই ইউনিভাৰ্চিটিকেইখনৰ আণ্ডাৰত যিখিনি অসমৰ ষ্টুডেণ্টছ আছে সেইখিনিও কম্পিটিশ্যনত যিহেতু আহি যাব, গতিকে প্ৰতিখন ডিষ্ট্ৰিক্টৰে কম্পিটিশ্যনটো আগতকৈ টাফ হ'ব। এল পি ইউ পিত ৰিক্ৰুইটমেণ্ট যিটো হৈছিলে তাতকৈ অলপ টাফ হ'ব। গতিকে প্ৰতিখন ডিষ্ট্ৰিক্টৰে আপুনি কেণ্ডিডেটছ অন এন এভাৰেজ 100জন বাঢ়ি যাব বুলি আপুনি ধৰি ল'ব পাৰে। কিন্তু পোষ্ট যিহেতু ইউ পিতকৈ হাইস্কুলত বেছি আছে, গতিকে আপুনি বৰপেটাৰ কাৰণে, অ' বি চিৰ কাৰণে কাট অফ আপুনি এক্সপেক্ট কৰিব পাৰে 255, অলমষ্ট ইমানেই কাট অফ হ'ব, কাৰণ যিহেতু কেণ্ডিডেটছ বাঢ়ি গৈছে কিন্তু পোষ্টটো সেইমতে বেছি আছে, পোষ্টটো সেইমতে বেছি আছে। আগতে আছিলে 57, এতিয়া আছে 83, গতিকে অলমষ্ট বৰপেটাত ছেম হ'ব কাট অফ। এচিষ্টেণ্ট টিচাৰৰ কাৰণে মই কৈ আছোঁ। এতিয়া ছায়েন্স টিচাৰৰ কাৰণে মই চাইছোঁ, ছায়েন্স টিচাৰৰ আগতে পোষ্ট আছিলে অ' বি চিৰ 9টা, আৰু এতিয়া হাইস্কুলৰ কাৰণে যিটো আছে, হাইস্কুলৰ কাৰণে আছে 78, অলমষ্ট 9 টাইমছ। গতিকে যিটো 9-10 গুণ পোষ্ট বেছি ওলাইছে, আগতে কাট অফ আছিলে ছায়েন্স টিচাৰৰ কাৰণে 268, মানে ইউপিৰ কাৰণে কাট অফ আছিলে 268, এতিয়া যিহেতু পোষ্ট বহুত বেছি ওলাইছে আগতকৈ, গতিকে ইয়াৰ কাট অফটো আপুনি কমি যাব বুলি আশা কৰিব পাৰে। ইয়াৰ কাট অফ অলমষ্ট ইয়াৰ কাট অফো অলমষ্ট 255ৰ সমানে হ'ব বুলি ধৰি ল'ব পাৰে। কিন্তু এইখিনিতে এটা কথা মন কৰিবলগীয়া যে বৰপেটা ডিষ্ট্ৰিক্টৰ যিহেতু পোষ্ট বেছি আছে, গ্ৰেজুৱেট টিচাৰ ছায়েন্সেই হওক বা গ্ৰেজুৱেট টিচাৰ আৰ্টছেই হওক, অ' বি চিৰ কাৰণে, গতিকে এই ডিষ্ট্ৰিক্টখনত এপ্লাই কৰা ষ্টুডেণ্টটো সেইমতে বাঢ়িব। তাৰমানে ধৰি লওক আপাৰ আছাম ছাইডৰ যিহেতু অ' বি চিৰ পোষ্ট কম আছে, গতিকে তেওঁলোকে অ' বি চিৰ পোষ্টৰ কাৰণে বৰপেটাৰ নিচিনা ডিষ্ট্ৰিক্টত এপ্লাই কৰাৰ চান্স বেছি আছে, গতিকে এই কথাটো আপোনালোকে মনত ৰাখিব লাগিব। গতিকে আপোনালোকে এনালাইচিছৰ কাৰণে কৰিব কি, যিখন ডিষ্ট্ৰিক্টত এপ্লাই কৰিব বিচাৰে সেই ডিষ্ট্ৰিক্টখনৰ এল পি ইউ পি যিটো এল পি ইউ পিৰ কাৰণে যিটো টিচাৰৰ ৰিক্ৰুইটমেণ্ট হৈছিলে সেইটো আপুনি মেৰিট লিষ্টখন চাই ল'ব। তাত আপোনালোকে কাট অফবিলাক গম পাই যাব, কোনটো ৱেবছাইটত পাৰিব মই দেখাই আছোঁ আপোনালোকক। যিটো এল পি ইউ পি আছাম বুলি চাৰ্চ কৰিছোঁ, তাত যিটো DEEAssam.gov.in এই ৱেবছাইটটোত খুলিলে আপুনি ফাইনেল মেৰিট লিষ্ট পাই যাব এল পি ইউ পি টিচাৰৰ, বৰপেটা, বঙাইগাঁও, কাছাৰ, প্ৰতি ডিষ্ট্ৰিক্ট ৱাইজ বেলেগ বেলেগ আছে, প্ৰতিখন ছিলেক্ট লিষ্টতে আপোনালোকে কাট অফবিলাক পাই যাব। গতিকে তাৰ পৰা এটা বস্তু আইডিয়া কৰিব পাৰিব যে কোনখন ডিষ্ট্ৰিক্টত কম্পিটিশ্যন কিমানটো হ'ব। সেইদৰে যেনেকৈ মই অ' বি চিত দেখালোঁ, তেনেকৈ এছ টি প্লেইনছৰো আপোনালোকে ইয়াত চাই ল'ব পাৰে। এছ টি প্লেইনছৰ কাট অফ আছিলে 268 ছায়েন্স টিচাৰৰ কাৰণে, আৰু এছ টি প্লেইনছৰ ইউ পিৰ এচিষ্টেণ্ট টিচাৰৰ কাৰণে আছিলে 255, এছ চিৰ আছিলে 210 এচিষ্টেণ্ট টিচাৰ, আৰু ছায়েন্স টিচাৰৰ কাৰণে আছিলে 231। তেনেদৰে এছ টি হিলছৰ আছিলে 240 এচিষ্টেণ্ট টিচাৰ, আৰু ছায়েন্স টিচাৰৰ কাৰণে হৈছে 271। সেইদৰে অন্য এখন ডিষ্ট্ৰিক্টো যদি মই চাই লওঁ, এখন আপাৰ আছামৰ ডিষ্ট্ৰিক্ট মই দেখাই আছোঁ, ডিব্ৰুগড় ডিষ্ট্ৰিক্ট। ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ ইউ পি টিচাৰ ৰিক্ৰুইটমেণ্টত আনৰিজাৰ্ভ পোষ্ট আছিলে 26টা, আৰু এতিয়া গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ পোষ্ট আছে 164, গতিকে পোষ্ট আগতকৈ বহুত বেছি ওলাইছে। অ' বি চিৰ আছিলে নীল, এতিয়া আছে এটা। এছ টি প্লেইনছ, এছ চি, এছ চিৰ আছিলে 7টা, এতিয়া বাঢ়িছে অলপ, 28টা হৈছে। এছ টি হিলছৰ 16টা, আৰু এতিয়া আছে 34, এতিয়া আছে, মানে মই হাইস্কুলৰ কথা কৈ আছোঁ। টোটেল পোষ্টটো আপুনি চাই লওক, এচিষ্টেণ্ট টিচাৰ ইউ পিৰ কাৰণে টোটেল পোষ্ট আছিলে 49 ডিব্ৰুগড়ত, আৰু এতিয়া হাইস্কুলৰ কাৰণে গ্ৰেজুৱেট টিচাৰ আৰ্টছৰ কাৰণে পোষ্ট আছে 265, অলমষ্ট 5 টাইমছ, 5 গুণ বেছি পোষ্ট ওলাইছে এতিয়া। আৰু ছায়েন্স টিচাৰৰ কাৰণে চাই লওক,
আগতে আছিলে 11টা, এতিয়া আছে গ্ৰেজুৱেট টিচাৰ ছায়েন্সৰ কাৰণে 109টা। তাৰমানে কিমান বেছি আছে ভাবি লওক আপোনালোকে, 10 গুণ বেছি আছে আগতকৈ। কিন্তু সেইমতে কম্পিটিটৰ বাঢ়ি গৈছে আৰু পোষ্ট বাঢ়িছে, লগতে তাৰ লগতে কম্পিটিটৰ বাঢ়ি গৈছে। গতিকে আপোনালোকে কাট অফ আগতকৈ বেছি যাব বুলি এক্সপেক্ট কৰিব পাৰে। গতিকে এটা কথা চাওক, ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ এছিষ্টেণ্ট টিচাৰৰ কাৰণে ইউপিৰ আনৰিজাৰ্ভডৰ কাট অফ আছিলে 273, আনৰিজাৰ্ভডৰ পোষ্ট আছিলে 26টা, হয়নে? আৰু এতিয়া পোষ্ট আছে 164। গতিকে আপুনি কাট অফটো এৰাউণ্ড 260 এক্সপেক্ট কৰিব পাৰে ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কাৰণে আনৰিজাৰ্ভডৰ। নেক্সট মই চাইছোঁ OBCৰ কাৰণে, OBCৰ কাৰণে চাই লাভেই নাই কাৰণ পোষ্ট নীল আছিলে OBCত। SCৰ চাই লওক আপোনালোকে, SCৰ ছায়েঞ্চ টিচাৰটো দেখাই আছোঁ মই। SCৰ ছায়েঞ্চ টিচাৰ পোষ্ট আছিলে 3টা আৰু এতিয়া ছায়েঞ্চ টিচাৰ SCৰ কাৰণে আছে 10টা পোষ্ট, তাৰমানে অলমষ্ট ছেম বুলি ধৰক, 7টা আৰু 10টা। SCৰ কাট অফ আছিলে ডিব্ৰুগড়ত ছায়েঞ্চ টিচাৰৰ কাৰণে 216, আৰু এতিয়া আপোনালোকে গ্ৰেজুৱেট টিচাৰ ছায়েঞ্চৰ কাৰণে এক্সপেক্ট কৰিব পাৰে অলমষ্ট 230 আপুনি এক্সপেক্ট কৰিব পাৰে, কাৰণ যিহেতু এতিয়া কম্পিটিটৰ বেছি আছে। আৰু এটা কথা আপোনালোকে মন কৰিব পাৰে যে ডিব্ৰুগড়ত যোৱাবাৰ যিটো ST হিলছৰ পোষ্ট ওলাইছিলে ছায়েঞ্চ টিচাৰৰ কাৰণে, ছায়েঞ্চ টিচাৰৰ কাৰণে 4টা পোষ্ট ওলাইছিলে, সেই 4টা পোষ্টৰ কাৰণে কিন্তু এপ্লিকেণ্ট পোৱা নাছিলে। গতিকে আপোনালোকে ST হিলছৰ যদি কোনোবা কেণ্ডিডেট আছে, আপোনালোকে ডিব্ৰুগড় বা এনেকৈ আপাৰ আছামৰ যিখিনি ডিষ্ট্ৰিক্ট আছে, ডিব্ৰুগড়, তিনিচুকীয়া, শিৱসাগৰ, সেইবিলাকত যদি এপ্লাই কৰে আপোনালোকৰ চান্সটো বেছি থাকিব বুলি ক'ব পাৰি। কাৰণ ST হিলছৰ চক ছায়েঞ্চ টিচাৰ এজনো এপ্লিকেণ্ট নাছিলে, গতিকে এইটো ভেকেণ্ট থাকি গ'ল আপোনালোকে গ্ৰেজুৱেট টিচাৰৰ কাৰণে। গতিকে ডিব্ৰুগড়, শিৱসাগৰ, যোৰহাট এইবিলাকত ST হিলছখিনিয়ে এপ্লাই কৰিব পাৰে। গতিকে আপোনালোকে দেখিলে কেনেকৈ আমি এনালাইচিছটো কৰিম। আপোনালোকক মই এই দুটা ৱেবছাইটৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম। এইটো হৈছে আপোনাৰ যিখিনি UPৰ ফাইনেল মেৰিট লিষ্ট আছিলে, এই লিংকটো আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম। আৰু যিটো ছেকেণ্ডেৰী এডুকেশ্যনৰ যিটো অফিচিয়েল ৱেবছাইট আছে, তাত যিটো গ্ৰেজুৱেট টিচাৰ ডিষ্ট্ৰিক্ট ৱাইজ ভেকেঞ্চি ডিটেইলছ আছে, আৰু ছায়েঞ্চৰ আৰু আৰ্টছৰ দুটা যিটো বেলেগকৈ আছে, এই দুটা মই লিংক আপোনালোকক ডেছক্ৰিপশ্যনত দি দিম। গতিকে আপোনালোকে তাৰপৰা নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন চাই ল'ব, কোনখন ডিষ্ট্ৰিক্টত কাট অফ UPত কম গৈছিলে সেইখনত এতিয়াও কম যোৱা আশা কৰিব পাৰে, আৰু যিখনত বেছি গৈছিলে কাট অফ এতিয়াও বেছি যোৱাৰ আশা আছে। গতিকে এইমতে আপোনালোকে আগবাঢ়ক। সকলোকে মই শুভেচ্ছা জনালোঁ। যদি ভিডিঅ'টো ভাল পালে লাইক কৰি দিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।